পুৱা মক্কাৰ পৰা হয়গ্ৰীৱ মাধৱ মন্দিৰলৈ একতাৰ বাৰ্তালৈ হাজোত ওলাল সমন্বয় যাত্ৰা। বাবৰি মছজিদ আৰু ৰাম মন্দিৰক লৈ হিন্দু মুছলমানৰ মাজত হোৱা ভাতৃঘাতী সংঘৰ্ষৰ পিছতেই হিন্দু মুছলমানৰ মাজত সম্প্ৰীতি জীয়াই ৰাখিবলৈ 1992 চনতেই আৰম্ভ কৰিছিল মণিকূট উৎসৱৰ 27 বছৰত ভৰি দিলে এই উৎসৱে। মাধৱ মন্দিৰৰ দলৈ আৰু পুৱা মক্কাৰ খাদিমৰ উপস্থিতিত এইদৰে আৰম্ভ হয় মণিকূট উৎসৱ। যেতিয়া বাবৰি মছজিদৰ ঘটনা 92 মানে বাবৰি মছজিদ ভাঙিছিলে, তেতিয়া হিন্দু মুছলিমৰ এটা সংঘৰ্ষ হৈছিলে। সেই সংঘৰ্ষটোত ভাৰতৰ বিভিন্ন ঠাইত অশান্তি হৈছিলে, কাজিয়া পেচাল হৈছিলে, মানুহ মৰিছিলে। তেতিয়া কিন্তু আমাৰ হাজো এখন আজান কবিৰ দেশ বুলি কোৱা হয়। এই হাজোত কিন্তু কোনোদিন সেইবিলাক শান্তি সম্প্ৰীতি সদায় অটুট আছিল, তেনেকুৱা কোনো ধৰণৰ ঘটনা 92 হোৱা নাই আৰু এতিয়ালৈকে হোৱা নাই। হাজো আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত প্ৰতি বছৰৰ দৰে এই বছৰো অনুষ্ঠিত হোৱা মণিকূট উৎসৱত বুধবাৰে ভাগ ললে জনপ্ৰিয় চৰিত্ৰ কে কে, মোহন, প্ৰীতি কংকনা আৰু পৃথিৰাজ ৰাভাই। এই যাত্ৰাৰ অংশীদাৰ খুব ভাল লাগিছে। আমি জানো সকলোৱে যে অসমৰ ৰাইজজনে হাজো এখন সমন্বয় হিন্দু মুছলমান বিভিন্ন পুৱা মক্কা মঠ মন্দিৰ আছে ইয়াত। উপস্থিত থাকিল আছুৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ। মণিকূট উৎসৱতে লুৰিণজ্যোতি গগৈ হুংকাৰ সোণোৱাল চৰকাৰলৈ যে ধৰ্মৰ নামত, সম্প্ৰদায়ৰ নামত, ভাষাৰ নামত আমাক বিভাজন কৰিব নোৱাৰে। আমি শংকৰ আজানৰ দেশত আমাৰ সমন্বয়ৰ চিন্তা চেতনা আমি অব্যাহত ৰাখিম আৰু বিভিন্ন জাতি জনগোষ্ঠীসমূহৰ মাজত এই সমন্বয়ৰ যিটো চেতনা, সেই চেতনাতে জাতিটোৰ মূল সত্তা, মূল আত্মাটো জীয়াই আছে আৰু কোনোৱে এই সত্তা আৰু আত্মাক বিভাজিত কৰিব নোৱাৰে, কেতিয়াও ভাঙিব নোৱাৰিব, এই কথাটো নিশ্চিত। হাজাৰ হাজাৰ লোকে অংশগ্ৰহণ কৰা মণিকূট উৎসৱত উপস্থিত থকা দেখা গ'ল সাহিত্য সভাৰ সভাপতি পৰমানন্দ ৰাজবংশীকো। মণিকূট উৎসৱত উপস্থিত থাকি জনপ্ৰিয় গায়ক নীল আকাশে ক'লে এই যাত্ৰা হওক অনিৰুদ্ধ। এনেকুৱা এটা সমন্বয় যাত্ৰা ইমান এটা ডাঙৰ বাৰ্তা কঢ়িয়াই আনিছে। ইয়াৰ আমাৰ মুছলমান আৰু হিন্দু যিমানবিলাক ভাই বন্ধু আছে সকলোবিলাকে মিলি যিটো নিদৰ্শন দাঙি ধৰিছে খুব উল্লেখনীয় আৰু এই বস্তুটো আৰু সঠিক হ'ব লাগে আৰু হ'ব ল'ব লাগে, আৰু ভাল লাগিব। হাজোৰ প্ৰাণ এতিয়া এই মণিকূট উৎসৱ। এই উৎসৱলৈ হেঁপাহেৰে বাট চাই থাকে সকলোৱে। বিভিন্ন জাতি জনগোষ্ঠীয়ে ভাগ লয় সমন্বয় যাত্ৰাত। কোনোবাই যদি নাও খেলৰ গীত গায়, কোনোবাই আকৌ গায় বিহু, গাৰু, ৰাভা গীত। ইফালে হাজোৰ দৰে নলবাৰী জিলাৰ ভোজকুচিতো উদযাপন কৰা হয় মাঘী উৎসৱ। অঞ্চলটোত পুৱাই শ্ৰী শ্ৰী জগন্নাথৰ বিগ্ৰহ লৈ অঞ্চলবাসীয়ে উলিয়াই প্ৰভাত ফেৰি। হাজোৰ পৰা ধীৰাজ দাসৰ সহযোগত কেমেৰা পাৰ্চন পংকজৰ সৈতে ৰাজু বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট।